এনেকুৱা বহুত কম মানুহ থাকিব যিসকলে ধনী হ'বলৈ নিবিচাৰে এনেকুৱা বহুত কম মানুহ থাকিব যিসকলে নিবিচাৰে যে তেওঁলোকৰ সম্পত্তি সদায় বাঢ়ি গৈ থাকক মই আপুনি আমি সকলোৱে বিচাৰো আমাৰ ওচৰত টকা পইচা বাঢ়ি যাওক সম্পত্তি বাঢ়ি যাওক আমি সদায় ধনী হৈ গৈ থাকো নমস্কাৰ বন্ধুসকল মই প্ৰীতম ফুকন সকলোকে স্বাগতম জনাইছো পিএছ এছপাইৰিং ফিল্মছৰ এটি নতুন ভিডিঅ'লৈ আশা কৰো আপোনালোক সকলো কুশলে আছে ভগৱানক সদায় প্ৰাৰ্থনা কৰো যাতে আপোনালোক সদায় কুশলে থাকে আৰু আপোনালোকৰ আশীৰ্বাদত ময়ো কুশলে আছো আজি আমি এই ভিডিঅ'টোত শ্বেয়াৰ কৰিম এনেকুৱা কিছুমান কথা কোনবোৰ এনেকুৱা কাম সেই ধনী ব্যক্তিসকলে কৰে যাৰ দ্বাৰা কিছুমান এনেকুৱা ব্যক্তি যিবোৰ আমাৰ লগতে ডাঙৰ হয় কিন্তু তেওঁলোকে নিজৰ জীৱনকালত টকা পইচা সম্পত্তি বহুত গঢ়ি তোলে আৰু আমি লগত থকাৰ পাছতো কিছুমান এনেকুৱা ভুল কৰোঁ যিবোৰ ভুলৰ বাবে আমি একে ঠাইত ৰৈ যাওঁ কষ্ট হয়তো আমি সমানে কৰোঁ আমাৰ সপোন সমানেই থাকে কিন্তু কিছুমান এনেকুৱা ব্যক্তি যিসকলে নিজৰ সপোনবোৰ বাস্তৱত পৰিণত কৰিবলৈ সক্ষম হয় আৰু কিছুমান এনেকুৱা ব্যক্তি যিসকলে সদায় নিজৰ ভাগ্য আৰু সমাজক দুখ দি নিজৰ জীৱনটো শেষ কৰে মই সেইবাবে শ্বেয়াৰ কৰোঁ আপোনালোকৰ আগত এনেকুৱা কিছুমান টিপছ যাৰ দ্বাৰা আপোনালোকে অতি কম বয়সৰ ভিতৰত নিজৰ ফাইনেন্সিয়েল কণ্ডিশ্যনটো ষ্ট্ৰং কৰিব পাৰিব নিজকে ধনী কৰিব পাৰিব আৰু আপোনালোকেও ৰিচ পিপলৰ হাইত নিজকে ৰাখিব পাৰিব তাৰ আগতে যদি চেনেলত নতুন আহিছে ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব এইখিনিত মই আপোনালোকক এটা সৰু কাহিনী শ্বেয়াৰ কৰিম যিটো কাহিনীৰ মাধ্যমেৰে আপোনালোকে বুজি পাব কম বয়সত ধনী হোৱাৰ কিছু টিপছ কিছু কৌশল দুজন নলে গলে লগা বন্ধু দুইজনৰ মনত অদম্য হেঁপাহ ধনী হোৱাৰ দুইজনে কাম বিচাৰি ওলাই গ'ল আৰু এজন কাঠমিস্ত্ৰীৰ লগত থাকি কাম কৰিবলৈ আৰম্ভ কৰিলে প্ৰায় 3 মাহমান কাম কৰাৰ পাছত তাৰে এজন বন্ধুৱে অনুভৱ কৰিলে ইয়াত কাম কৰি তেওঁৰ জীৱনৰ কেতিয়াও সপোনবোৰ সম্পূৰ্ণ নহয় কেতিয়াও তেওঁ টকা উপাৰ্জন কৰিব নোৱাৰে কাৰণ যিকেইটা টকা উপাৰ্জন কৰে সেই টকাকেইটাৰে চলিবলৈ দিগদাৰ হৈ যায় এই ভাবি তেওঁ আনজন বন্ধুক লগত ধৰিলে যে বেলেগ ঠাইত কাম কৰি যাবলৈ কিন্তু দ্বিতীয়জন বন্ধুৱে তেওঁৰ কথা নুশুনিলে গতিকে প্ৰথম বন্ধুজনে আঁতৰি গুচি গ'ল আঁতৰি গৈ পেলাই তেওঁ বহুতো কাম কৰিবলৈ ধৰিলে কেতিয়াবা হয়তো কাঠৰ জেগাত কাম কৰিলে কেতিয়াবা ছাপ্লাই জেগাত কাম কৰিলে কেতিয়াবা হয়তো ফাৰ্নিচাৰত কাম কৰিলে কেতিয়াবা হয়তো দোকান এখনত ষ্ট'ৰ কিপাৰৰ কাম কৰিলে কেতিয়াবা হয়তো ছেলছমেনৰ কাম কৰিলে এনেকৈ বহু ঠাইত কাম কৰি কৰি তেওঁৰ বহুতো এক্সপিৰিয়েঞ্চ হ'ল অলপমান পইচা ঘটিলে আৰু তেওঁ লাহ বিলাসেৰে নিজৰ জীৱনটো উপভোগ কৰিবলৈ ধৰিলে যেতিয়াই যিটো মন যায় তেনেকৈ খায় খুব ধুনীয়া ধুনীয়া কাপোৰ পিন্ধে খুব ধুনীয়া ধুনীয়া খায় এখন ধুনীয়া বাইকো ল'লে আৰু তেনেকৈ কৰি পেলাই তেওঁৰ জীৱনটো অতিবাহিত হৈ আছিল ঠিক 5 বছৰমানৰ পিছত এদিন হঠাৎ এজন বন্ধুলৈ মনত পৰিলে ভাবিলে যে সেই বন্ধুজন যাক তেওঁ লগ ধৰিছিলে কিন্তু যিজনে মানা কৰিছিলে আহিবৰ কাৰণে যিজনে সেই কাঠমিস্ত্ৰীজনৰ লগত আছিলে সেই বন্ধুজনলৈ মনত পৰিলে আৰু সেই বন্ধুজনক বিচাৰি ওলাল কিন্তু যেতিয়া তেওঁ সেই বন্ধুজনক লগ পালে তেওঁক আচৰিত কৰি সেই বন্ধুজনৰ ওচৰত ওলাল বৃহৎ সম্পত্তিৰ তালিকা এটা ডাঙৰ বাংলো বহুত মানুহে তেওঁৰ লগত কাম কৰি আছে বহুত দামী দামী গাড়ী তেওঁৰ বিল্ডিঙত আছে গেৰেজত আছে এই দেখি তেওঁ আচৰিত হৈ পৰিল আৰু নিজৰ বন্ধুজনক প্ৰিয় বন্ধুজনক সুধিবলৈ ধৰিলে কেনেকৈনো তেওঁ ইমান উন্নতি কৰিলে কাৰণ তেওঁ নিজেও বহুত কষ্ট কৰিছে বহুতো ঠাইত কাম হলাইছে বহুতো কাম শিকিছে তাৰ পাছতো কিন্তু তেওঁ ইমান টকা ঘটিব পৰা নাই যিমান টকা আজি সেই বন্ধুজনে ঘটিলে বন্ধুসকলে এই কাহিনীটোতে সোমাই আছে জীৱনত ধনী হোৱাৰ বহুত এনেকুৱা ৰাস্তা যিবোৰ আপুনি ফ'ল' কৰি ধনী হ'ব পাৰে প্ৰথম কথা হৈ গ'ল কি জীৱনত যদি আপুনি ধনী হ'ব বিচাৰিছে তেনেহ'লে কামটোতো কৰিব লাগিব কিন্তু সেই কামটোত একাগ্ৰতা থাকিব লাগিব সেই কামটোত নিষ্ঠাৰে আপুনি শিকিব লাগিব 100% যেতিয়ালৈকে আপুনি নিদিয়ে তেতিয়ালৈকে সেই কামটো আপুনি শিকিব নোৱাৰে আৰু তেতিয়ালৈকে আপুনি কেতিয়াও ধনী হ'ব নোৱাৰে প্ৰথম যিজন বন্ধু আছিলে তেওঁ কাঠমিস্ত্ৰী তাত কাম কৰিলে 2-3 মাহ তাৰপিছত ছেলছত গ'ল তাৰপিছত ষ্ট'ৰ কিপাৰ গ'ল তাৰপিছত ফাৰ্নিচাৰত গ'ল এনেকৈ কৰি পেলাই তেওঁ বিভিন্ন ঠাই হলালে বিভিন্ন কাম হলালে যাৰ বাবে তেওঁ কামটো বহুত জানে কিন্তু প্ৰতিটো কামত হয়তো অলপ অলপ শিকিবলৈ বাকী ৰাখি গৈছে নতুবা তেওঁ অলপ অলপহে শিকিছে কিন্তু যিজন দ্বিতীয় বন্ধু আছিলে তেওঁ 1 বছৰ ধৰি কাঠমিস্ত্ৰীজনৰ লগতে একেৰাহে কাম কৰিলে যাৰ বাবে তেওঁ শিকি গ'ল কাঠৰ বস্তু কেনেকৈ বনাব লাগে ক'ত বিক্ৰী কৰিব লাগে কেনেকৈ সেল কৰিব লাগে কেনেকৈ কাষ্টমাৰৰ লগত কথা পাতিব লাগে নিজৰ বিজনেছ কেনেকৈ আৰম্ভ কৰিব লাগে এই সকলোবোৰ শিকি যোৱাৰ বাবে তেওঁ এবছৰৰ পাছত নিজৰ ব্যৱসায় আৰম্ভ কৰিব ধৰিলে নিজৰ ব্যৱসায় প্ৰতিষ্ঠা কৰিলে আৰু তেওঁ অলৰেডি জানিছিল কাঠৰ প্ৰতিটো বস্তু ভালকৈ বনাবৰ বাবে তেওঁ জানিছিল কাষ্টমাৰ কেনেকৈ পাব লাগে তেওঁ জানিছিল মাৰ্কেটত কেনেকৈ নামিব লাগে কাৰণ তেওঁ সম্পূৰ্ণ 1 বছৰ দিন-ৰাত মেহনত কৰিছিল সেই জেগাডোখৰ পাবৰ বাবে গতিকে প্ৰথম লেসন বা প্ৰথম যিটো ৰুলছ আমি মানিব লাগে ধনী হ'বৰ বাবে সেইটো অকল জীৱনত আপুনি কি কৰিছে সেইটো ডাঙৰ কথা নহয় কিন্তু সেই কামটো কেনেকৈ কৰিছে সেইটো বহুত ডাঙৰ কথা চেষ্টা কৰিব যাতে আপুনি নিজৰ 100% দি সেই কামটো কৰিব পাৰে
যেতিয়ালৈকে আপুনি আপোনাৰ কামটোত পাকৈত নহ'ব তেতিয়ালৈকে আচলতে আপুনি সেই কামটোৰ পৰা যে ইমান এটা ডাঙৰ এচিভমেণ্ট কৰিব পাৰি সেইটো কেতিয়াও কল্পনা কৰিব নোৱাৰে 2 নম্বৰ ৰুল যিটো সদায় ধনী ব্যক্তিসকলে ফলো কৰে বা কম বয়সত ধনী হ'বলৈ আপুনি ফলো কৰিব লাগিব সেইটো হৈ গ'ল সেভিংস বন্ধুসকল যিজন দ্বিতীয় বন্ধু আছিলে তেওঁ কি কৰিলে জানেনে তেওঁ যেতিয়ালৈকে কাম কৰিলে যিমান টকা উপাৰ্জন কৰিলে যিমান কম খৰচত তেওঁ চলিব পাৰে সিমান কম খৰচত তেওঁ চলিছিল নিজৰ একদমই প্ৰয়োজনীয় বস্তুকেইটাৰ বাহিৰে বেলেগ ক'তো খৰচ কৰা নাছিল আৰু তেওঁ বাকি পইচাখিনি সদায় সেভিংছত ৰাখিছিল কিন্তু যিজন প্ৰথম বন্ধু আছিল যিজনে তাৰ পৰা আঁতৰি গৈছিল তেওঁ যেতিয়াই টকা পায় ধুনীয়া কাপোৰ কিনে যেতিয়া টকা পায় ধুনীয়া ধুনীয়া ফেশ্বনত তেওঁ সেই পইচাখিনি উৰুৱাই দিয়ে নিজকে ধুনীয়া দেখাবৰ বাবে নিজকে ধনী দেখাবৰ বাবে ধনী ফিলিংছ আনিবৰ বাবে তেওঁ পইচা খৰচ কৰে এনেকুৱা কিছুমান বস্তু খায় যিবোৰ বস্তু হয়তো নাখালেও চলি যায় আৰু 2 নম্বৰ যিটো মেইন ৰুল কম বয়সত ধনী হোৱাৰ সেইটো হৈ গ'ল সেভিংস তো আপোনালোকে এতিয়া প্ৰশ্ন কৰিব সেভিংস আমি কিমান কৰিব পাৰিম মাহেকে 50 টকা আমি কি পাম 5 বছৰ ধৰি আমি সেভিংস কৰি আহিছো আমি কি পাম ডেইলি 50-60 টকা সেভিংস কৰাৰ আমাৰ কেপাসিটি আমি কিবা ইনকাম কৰিব পাৰিম নে কিবা আমাৰ হাসতীয়া টকা আহিবনে এইখিনি যদি মই আপোনালোকক দেখাও আপুনি আচৰিত হৈ যোৱা এটা হিচাপ ইয়াতে ওলাব আপুনি বিলিভ নকৰিব যদি আপুনি 50 টকাকেও ডেইলি হিচাপত যদি জমা কৰি যায় যিখিনি আপুনি গুটকা পেকেট খাওঁতে দিনটোত চাহ খাওঁতে চকলেট খাওঁতে চিপছ খাওঁতে অলাগতিয়াল পইচা আপুনি খৰচা কৰে যদি 50 টকাকেও যদি আপুনি হাসি যায় তেনেহলে এক মাহত সেই পইচাখিনি 1500 টকা হৈ যাব যদি আপুনি সম্পূৰ্ণ এক বছৰ তেনেকৈ ৰাখি যায় তেনেহলে সেই টকাখিনি কিমান হ'ব জানেনে সেই টকাখিনি পৰিণত হ'ব 18000 টকালৈকে মানে এক বছৰত প্ৰতিদিনে আপুনি যদি 50 টকা ঘণ্টা খোৱা গুটখা খোৱা চাহ খোৱা আপোনাৰ চিপছ খোৱা চকলেট খোৱাত যিখিনি পইচা খৰচ কৰি আহিছে যদি ৰখাই যাব পাৰে তেনেহলে এক বছৰ পাছত আপোনাৰ ওচৰত 18000 টকা থাকিব য'ত নেকি আপোনাৰ বন্ধুজনৰ ওচৰত হয়তো তেতিয়াও সেই 50 টকাই থাকিব যদি আপুনি 5 বছৰ ধৰি সেই পইচাখিনি জমা কৰে তেনেহলে আপোনাৰ ওচৰত সেই মুহূৰ্তত 90000 টকা বাকি থাকিব 90000 টকাৰ আপোনাৰ ক্ৰেডিট থাকিব আপোনাৰ ওচৰত জমা থাকিব যাৰ দ্বাৰা আপুনি কিবা এটা কাম কৰিবলৈ সাহস পাব কিবা এটা বিজনেছ ষ্টাৰ্ট কৰিবলৈ আপোনাৰ ওচৰত কেপিটেল থাকিব ঠিক সেই অনুপাতে আপুনি যদি 100 টকা মিনিমাম আপুনি জমা কৰিব পাৰে তেনেহলে এক মাহত 3000 টকা এক বছৰত 36000 rupees আৰু আপুনি যদি 5 বছৰ ধৰি এনেকৈ জমা কৰে তেনেহলে 1,80,000 টকা আপোনাৰ হাতত থাকিব য'ত নেকি সেই 5 বছৰ পুৰণি বন্ধুজনৰ হাতত হয়তো এতিয়া সেই 50 টকাই বা 100 টকাই ডেইলি খৰচ কৰিবলৈ থাকিব ক্যালকুলেশন কৰিবলৈ আৰম্ভ কৰক যে ডেইলি আপুনি কিমান খৰচ কৰে কিমান জমা কৰে মনত ৰাখিব ধনী আপুনি ইমান হঠাতে হ'ব নোৱাৰে ধনী হোৱাৰ নিয়ম আছে বন্ধুসকল হেকিনি ফলো কৰিবই লাগিব গতিকে 2 নম্বৰ ৰুল যেটো অতিকে গুৰুত্বপূৰ্ণ হেতু হৈ গ'ল সেভিংস হে ব্যক্তিজনে যেনেকৈ সেভিংস কৰিছিলে আপুনিও সেভিংস কৰিবলৈ শিকক 3 নম্বৰ যেটো ইম্পৰ্টেন্ট ৰুল হেতু হৈ গ'ল কি প্লেনিং ইনভেষ্টমেন্ট আপুনি যদি অকল পইচাখিনি সেভিংসৰ গুৰুত্ব দিয়ে আৰু জিন্দেগীবোৰ থৈ যায় তেনেহলে হে পইচাখিনি এটা চুকত নিশ্চয় পৰি ৰব কিন্তু যিখিনি সাকসেসফুল আৰু ধনী ব্যক্তি তেওঁলোকে সদায় এইটো কথা চিন্তা কৰে তেওঁলোকৰ যিখিনি পইচা হে পইচাখিনি বাঢ়িব কেনেকৈ সদায় একে ঠাইতে থৈ গলে আপোনাৰ বেংকত যদি জমা কৰি ৰৈ যায় তেনেহলে হে পইচাখিনিৰ ভ্যালু সদায় একেটাই থাকি যাব কিন্তু আপুনি চাব লাগিব প্লেনিং থাকিব লাগিব হে পইচাখিনি এনেকা কি জায়গাত ইনভেস্ট কৰিব পাৰি কি কামত লগাব পাৰি যাৰ দ্বাৰা হে পইচাখিনি আপোনাক এক্সট্ৰা ৰিটাৰ্ণ দিব আপুনিটো জেন্টেন চলি আছে কিবা এটা ইনকামটো আপুনি এনেও কৰি আছে বা আপুনি জীৱনত যেনেকৈ চলিব লাগে দৈনন্দিন চলি আছে তাৰ পাছতো কিন্তু আপুনি হে সেভিংস কৰা পইচাখিনিক লৈ প্লেনিং কৰিব লাগিব কি কৰিব কি নকৰিব ঠিক তেনেকৈ যিজন দ্বিতীয় বন্ধু আছিল হে ব্যক্তিজনে যিখিনি পইচা জমা কৰিলে সেভিংস কৰিলে তেওঁ ভাবিলে হে পইচাখিনি কেনেকুৱা জায়গাত লগাব পাৰি তেওঁ কাঠৰ বিজনেছ কৰিলে ফাৰ্নিচাৰ ব্যৱসায় কৰিলে লাহে লাহে হে ব্যৱসায়টোক আগবঢ়াই লৈ গ'ল ঠিক তেনেকৈ আপোনালোকে সেভিংস কৰা পইচাখিনি কেনেকুৱা জায়গাত ইনভেস্ট কৰিব কেনেকুৱা জায়গাত লগাব ইয়াৰো কিন্তু সঠিক প্লেনিং আপোনাৰ ওচৰত থাকিব লাগিব বিনা পৰিকল্পনাত আপুনি কেতিয়াও ধনী হ'ব নোৱাৰে কেতিয়াও জীৱনত সফলতা পাব নোৱাৰে আৰু যদি আপোনালোকে মোক সুধে যে দাদা সেভিংস কৰা এটা সৰু উপায় দিয়ক তেনেহলে মই আপোনালোকক দুটা এপ্লিকেশন শেয়াৰ কৰিব পাৰো ইয়াৰ যেটো প্ৰথম এপ্লিকেশন তাৰ নাম হৈ গ'ল গ্ৰো এপ্লিকেশন আপোনালোকে তো শুনা পাইছে গ্ৰো এপ্লিকেশনৰ লিংক মই ডেসক্ৰিপচনত দি দিছো তাত গৈ যদি আপুনি একাউণ্টটো খুলি লয় তাত আপুনি এটা মিউচুৱেল ফান্ড নামৰ এটা অপচন পাই যাব আৰু এই মিউচুৱেল ফান্ডত আপুনি মিনিমাম 100 টকাৰ হিচাপত পইচা জমা কৰিব পাৰে ডেইলি বেসিছত সাপ্তাহিক বেসিছত বা মাহেকীয়া হিচাপত আপুনি যদি মাহেকীয়া 100 টকা জমা কৰি যায় আপুনি যিমান দিন মন যায় সিমান দিনে তাত আপুনি পইচা জমা কৰিব পাৰে এনেকুৱা কোনো কথা নাই যে আপুনি মাত্ৰ এমাহ ৰাখিব লাগিব 2 বছৰ ৰাখিব লাগিব 5 বছৰ ৰাখিব লাগিব যিমান দিন সম্ভৱ সিমান দিন আপুনি যদি তাত পইচাটো 100 টকা জমা কৰি গৈ থাকে প্ৰতি মাহেকে তেনেহলে এদিন আপোনাক খুব
ধুনীয়া ৰিটাৰ্ণ দিব তাত 60% 40% 70% পৰ্যন্ত মিউচুৱেল ফাণ্ডত ৰিটাৰ্ণ পোৱা যায় আপোনালোকে যদি বিচাৰিছে যে মিউচুৱেল ফাণ্ড কৰিব লাগে ডেইলি 100 টকা বেচিছত মিনিমাম পইচা ৰাখিব পাৰে ডেছক্ৰিপশ্যনত মই এটো লিংক দি দিছোঁ লগতে মিউচুৱেল ফাণ্ডতনো পইচা কেনেকৈ জমা ৰাখিব লাগে তাৰ ডিটেইলছ দি দিছোঁ আৰু লগতেনো গ্ৰ' এপ্লিকেশ্যনটোত কেনেকৈ লগ ইন কৰিব কেনেকৈ একাউণ্টটো খুলিব সেই ভিডিঅ'টোৰ লিংকটো দি দিছোঁ এবাৰ চাই ল'ব আৰু আপোনাৰ জীৱনৰ এই সাঁচতীয়া পইচাখিনিৰ সঠিকভাৱে আপুনি প্ৰয়োগ কৰিবলৈ শিকক যিটোৱে আপোনাক এটা হেভি ৰিটাৰ্ণ এটা সময়ত দিব ৰুল নম্বৰ 4 আপুনি যিখিনি পইচা ইনভেষ্ট কৰিব যিখিনি পইচা উপাৰ্জন কৰিব সেভিংছ কৰিব সেই পইচাখিনি কেতিয়াও শ্ব' অফত উৰাবলৈ চেষ্টা নকৰিব সম্পত্তি কিনাটো ভাল কথা কিন্তু চেষ্টা কৰিব যাতে কিছুমান এছেট আপুনি কিনিব পাৰে বন্ধুসকল এছেট আৰু লাইবিলিটিজ হৈ গ'ল দুইটাই সম্পত্তিৰ শাৰীতে পৰে কিন্তু লাইবিলিটিজ সেইখিনি সম্পত্তি যিখিনি সম্পত্তি আপোনাক পইচা খৰচ কৰায় আৰু এছেট হৈ গ'ল সেইখিনি সম্পত্তি যিখিনি সম্পত্তি আপোনাক পইচা ঘটি দিয়ে উদাহৰণস্বৰূপে ধৰি লওক আপোনাৰ যিটো ইনকাম সেই হিচাপত এটা আইফোন আপোনাৰ বাবে অতিকৈ দামী কিন্তু যদিহে আপুনি দৈনন্দিন জীৱনত কৰি থকা কামবোৰত আইফোনৰ একো ভেলিউ নাই তাৰ পাছতো আপুনি 1.5 লাখ টকা দি এটা আইফোন কিনিছে মাহে মাহে 5,000 টকা EMI দি আছে তেনেহ'লে ভাবক সেইটো আপোনাৰ বাবে এছেট হ'ল নে লাইবিলিটিজ হ'ল আপুনি শ্ব' অফ কৰিবলৈ গ'ল যে আপোনাৰ ওচৰত আইফোন আছে আপোনাৰ সপোন পূৰ কৰিছে ভাল কথা কিন্তু সেই আইফোনটোৰ পইচাখিনি হয়তো আপোনাক বিপদৰ ফালে ঠেলি আছে আপোনাৰ সেই আইফোনটোৰ ভেলু ডেইলি বেচিছত কমি গৈ আছে 1.5 লাখ টকাৰ পৰা সেইটো হয়তো 80,000 50,000 30,000 এনেকৈ কমি গৈ আছে আৰু যদি আপুনি বিক্ৰী কৰে হয়তো আপুনি তাতকৈ কম টকা পাবলৈ আছে কিন্তু আপুনি সেই আইফোনটোৰ পৰা কেতিয়াও কোনো ধৰণৰ পইচা ইনকাম কৰিবলৈ সুবিধা পোৱা নাই কিন্তু এজন ছ'চিয়েল মিডিয়া ভিডিঅ' ক্ৰিয়েটৰ হিচাপে মই যদি আইফোনটো কিনো তেনেহ'লে সেইটো মোৰ বাবে কি হ'ব এছেট নে লাইবিলিটিজ সেইটো মোৰ বাবে কেতিয়াও লাইবিলিটিজ নহয় ই মোক পইচা খৰচ নকৰে বৰং ই মোক পইচা দিব কাৰণ আমি সকলোৱে জানো ইয়াৰ ভিডিঅ' কোৱালিটি ভাল ইয়াৰ প্ৰচেছিং ভাল আৰু আইফোনত কৰা প্ৰতিটো ভিডিঅ' কোৱালিটি ইমানে হাই কোৱালিটি হয় যে চাবলৈ ভাল লাগে গতিকে হয়তো ইয়াৰ কৰাৰ লগে লগে মোৰ ভিডিঅ' কোৱালিটি ভাল হ'ব কণ্টেণ্ট ভাল হ'ব ভিউজ বেছি আহিব হয়তো মানুহে বেছি ভাল পাব আৰু যাৰ বাবে হয়তো মই বেছি টকা উপাৰ্জন কৰিবলৈ সক্ষম হ'ব মই আপোনালোকক থুলমূলকৈ বুজাই দিলোঁ যে এছেট আৰু লাইবিলিটিজ আপোনালোকে কেনেকৈ ভাগ কৰিব যিটো এই কাহিনীটোতো আছে যিজন প্ৰথম বন্ধু তেওঁ কি কৰিছিলে নিজৰ ভাল লগাবৰ বাবে ধনী দেখাবৰ বাবে দামী ফোন দামী কাপোৰ আৰু দামী বাইক কিনি সেই পইচাখিনি তাত খৰচ কৰিছিলে কিন্তু যিজন দ্বিতীয় বন্ধু সেই দ্বিতীয় বন্ধুজনে কিছুমান এনেকুৱা বস্তু কিনিলে যিবোৰ বস্তুৱে তেওঁক পইচা ঘটি দিব তেওঁক এখন দোকান কিনিলে তেওঁ এডোখৰ মাটি কিনিলে তেওঁ এটা ঘৰ কিনিলে যিটো ঘৰৰ মূল্য সদায় বাঢ়ি গৈ থাকিব যিডোখৰ মাটিৰ মূল্য সদায় বাঢ়ি গৈ থাকিব যিখন দোকানৰ মূল্য সদায় বাঢ়ি গৈ থাকিব আৰু তেনেকৈ আচলতে মানুহ এটা ষ্টেপত ধনী হৈ গৈ থাকে আপুনি যদি বিচাৰিছে ধনী হ'বৰ বাবে ৰুলছ এইকেইটা আপুনি ফ'ল' কৰিবই লাগিব 5 নম্বৰ যিটো ৰুলছ আমি ফ'ল' কৰিব লাগে ধনী হ'বৰ বাবে কম বয়সত সেইটো হৈ গ'ল আমি যিটো কাম কৰি আছোঁ সেই কামটো আমি কেতিয়াও এৰি দিব নালাগে এইটো সত্য আমাৰ যিটো ইনকাম চ'ৰ্চ সেইটো আছে আৰু আমি তাক সদায় এক্সপাণ্ড কৰিব লাগে আমি এটা কাম কৰি আছোঁ সেই কামটোৰ পৰা পইচা আহি আছে তাৰ পৰা সেভিংছ কৰিলোঁ ইনভেষ্ট কৰিলোঁ পইচা ডাবল হ'ল তাৰ পইচাখিনি বেছি হৈ গ'ল সেই পইচাখিনিৰ দ্বাৰা আমি চেষ্টা কৰিব লাগে যাতে আমাৰ আৰু এটা ইনকাম চ'ৰ্চেছ হওক লাগিলে খুব কমটি টকাৰ হওক তেনেকৈ কৰি পেলাই তাৰপিছত আমি আৰু এটা তাৰপিছত আমি আৰু এটা এনেকৈ কৰি যদি আমাৰ যদি ইনকামৰ ৰাস্তা যদি আমি বঢ়াই গৈ থাকোঁ তেনেহ'লে আমাৰ ইনকাম সদায় বাঢ়িয়ে গৈ থাকিব চেষ্টা কৰিব যিটো ফাৰ্ষ্ট ইনকামৰ সাঁচতীয়া পইচা সেইটোৰে ছেকেণ্ড এটা ইনকাম বনাবৰ কাৰণে সেই দুটা ইনকামৰ পৰা যিটো পইচা উপাৰ্জন হ'ব সেইটোৰে যাতে আপুনি 3 নম্বৰ ইনকামৰ ৰাস্তাটো মুকলি কৰিব পাৰে 3টা ইনকামৰ ৰাস্তাৰে 4 নম্বৰটোৰ পৰা আপুনি 5 নম্বৰটোলৈ যাওক যেতিয়া আপোনাৰ ওচৰত 5টা ইনকামৰ ৰাস্তা হৈ যাব সেই 5টা ইনকামৰ পৰা অহা পইচাৰ পৰা আপুনি ইনকামৰ ৰাস্তাও খুলিব পাৰিব ফূৰ্তি এনজয় আপোনাৰ সপোন পূৰ কৰাৰ সুবিধা সকলোবোৰ পাব মাত্ৰ তেতিয়ালৈকে আপুনি ধৈৰ্য ধৰক যেতিয়ালৈকে আপুনি আপোনাৰ ইনকামৰ চ'ৰ্চেছখিনি বঢ়াব নোৱাৰে চিম্পল ৰুল যিটোৰ পৰা আপুনি নিজৰ ফাইনেন্সিয়েল কণ্ডিশ্যন ষ্ট্ৰং কৰিব পাৰে ফ'ল' কৰি চাব নেক্সট 5 ইয়াৰ্ছৰ পিছত আপুনি সকলোবোৰ পাব যিবোৰ আপুনি আজিৰ দিনটোত বিচাৰিছে 6 নম্বৰটো হৈ গ'ল শিকাৰ প্ৰতি থকা আগ্ৰহ জীৱনত যদি আপুনি ধনী হ'ব বিচাৰিছে সফল হ'ব বিচাৰিছে আপোনাৰ মনত শিকাৰ প্ৰতি এটা ভোক থাকিব লাগিব নতুন টেকন'লজি নতুন ইনভেষ্টমেণ্টৰ ওপৰত নতুন আৰ্নিঙৰ ওপৰত নতুন ৰাস্তাৰ ওপৰত নতুন বিজনেছৰ ওপৰত সমাজত কি চলি আছে এইবোৰৰ ওপৰত শিকাৰ আপোনাৰ এটা মনোবৃত্তি থাকিব লাগিব কিন্তু আমাৰ মানুহখিনিৰ এটা মনোবৃত্তি আছে কি আমি যেতিয়াই কিবা এটা কাম কৰি লওঁ সেই কামটো কৰাৰ পিছত নতুন কাম কেতিয়াও শিকিবলৈ নিবিচাৰোঁ যেতিয়া আমাক কোনোবাই নতুন কাম এটা শিকাবলৈ আহে আমাৰ মনটো কেতিয়াও একচেপ্ট নকৰে কাৰণ আমি বহুত জানিলোঁ আৰু আমাক জানিবৰ কোনো প্ৰয়োজন নাই কিন্তু যিসকল ধনী ছাকচেছফুল ব্যক্তি তেওঁলোকে আজিৰ দিনত কোটি টকাৰ ইনকাম কৰাৰ পাছতো তেওঁ যদি আপুনি নতুন ৰাস্তা এটা দেখাব চেষ্টা কৰে তেওঁ কেতিয়া আপোনাক না বুলি নকয়
কেতিয়াও সময় নাই বুলি নকয় কেতিয়াও হেতুক ইগনোৰ নকৰে তেওঁলোকে সদায় চেষ্টা কৰে নতুন নতুন টেকনলজিৰ বিষয়ে বুজিবলৈ সমাজত কি চলি আছে এইবোৰ বুজিবৰ বাবে নতুন কথা এটা শিকাৰ প্ৰতি তেওঁলোকৰ আগ্ৰহ থাকে গতিকে সদায় শিকাৰ প্ৰতি ভোকাতুৰ হওক যেতিয়া আপোনাৰ সন্মুখত শিকাৰ এটা সুবিধা আহি পৰিছে সেই সুবিধাটো কেতিয়াও হাতৰ পৰা যাবলৈ নিদিব যেনেকৈ নেকি PS এস্পাইৰিং ফিল্মছ এইটো এনেকুৱা এটা চেনেল যিটো চেনেলত মই আপোনালোকক যিবোৰ ভিডিঅ' প্ৰভাইড কৰোঁ এই প্ৰতিটো ভিডিঅ'ই কিন্তু আপোনালোকক জীৱনত কিবা নহয় কিবা এটা এনেকুৱা কথা শিকাই যায় যিবোৰ কথা আপোনালোকক জীৱনত পজিটিভ থাকিবলৈ সাকসেস হ'বলৈ ৰিচ হ'বলৈ আপোনালোকক হেল্প কৰে যোগাত্মক চিন্তাধাৰা আগবাঢ়ক এই ৰুলকেইটা ফলো কৰক দেখিব আপোনাৰ জীৱনৰ পৰিৱৰ্তন আৰম্ভ হৈ যায় বন্ধুসকল যিকেইটা পইণ্ট মই আপোনালোকক ক'লোঁ আপোনালোকে নিজে এবাৰ ভাবি চাওক এই পইণ্টকেইটাৰ বাবে যেতিয়াৰ পৰা মই এই পইণ্টকেইটা ফলো কৰিবলৈ আৰম্ভ কৰিলোঁ সেই সকলোবোৰ বস্তু মই লাহে লাহে এচিভ কৰা আৰম্ভ কৰিলোঁ যিবোৰ হয়তো মোৰ এদিন সপোন আছিল যিবোৰ বস্তু মোৰ ওচৰত থকাৰ মই এদিন সপোন দেখিছিলোঁ সেইবোৰ বাস্তৱত পৰিণত হ'ল মাত্ৰ কিছুমান নিয়ম ফলো কৰাৰ কাৰণে জীৱনত আপুনি কিমান ধনী হ'ব কিমান আপুনি দুখীয়া হ'ব সেইবোৰ আপোনাৰ কৰ্মৰ ওপৰতে নিৰ্ভৰ কৰিব আপোনাৰ ভাগ্য থাকে প্ৰতি মানুহৰে ভাগ্য অলপমান ইফাল সিফাল থাকে প্ৰতি মানুহৰে পৰিস্থিতি ইফাল সিফাল থাকে প্ৰতিজন মানুহৰ সুবিধা অলপমান অসুবিধা এইবিলাক অলপমান সালসলনি হৈ থাকে মই তাক মানি লওঁ কিন্তু চেষ্টা কৰাত আমাৰ একো আপত্তি নাই সাকসেসফুল আৰু ধনী ব্যক্তিসকলে কেতিয়াও বাহানা নবনায় যে মোৰ এই কামটোৰ বাবে মোৰ জীৱনৰ এই সমস্যাটোৰ বাবে মোৰ এই প্ৰবলেমটোৰ বাবে মই এইখিনি কাম কৰিব নোৱাৰিলোঁ তেওঁলোকে মাত্ৰ কৰাৰ চেষ্টা কৰে গতিকে আহকচোন আমি সকলোৱে লগ লাগি নিজৰ জীৱনৰ পৰিৱৰ্তন কৰা আৰম্ভ কৰোঁ আমাৰ ওচৰত একো নাই বুলি আমি কান্দিবলৈ বাদ দি আমি কাম কৰা আৰম্ভ কৰোঁ আমি চেষ্টা কৰা আৰম্ভ কৰোঁ আমি নিয়মবোৰ ফলো কৰা আৰম্ভ কৰোঁ দেখিম আমি সকলোৱে জীৱনত উন্নতি কৰিম বন্ধুসকল ভিডিঅ'টো কেনে লাগিল জনাবলৈ নাপাহৰিব দীঘল নিশ্চয় হয় কিন্তু বহুতেই বেছি গুৰুত্বপূৰ্ণ ভাল লাগিলে লাইক শ্বেয়াৰ সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাম এটা নতুন ভিডিঅ' তেতিয়ালৈকে ধন্যবাদ জয় অসম জীৱন জিন্দাবাদ